তো হে গাইছ ওয়েলকাম টু বিমল ব্লগছ গাইছ আজি মানে বহুত বতাহ দিছে চাওক আপোনালোকে যাব পাৰে গছৰ পাতবোৰ মানে বহুত হেলাজুলা কৰি আছে মানে বহুত বতাহ দিছে তো ভাবিলোঁ আজি মানে আজি চিলা উৰাওঁ চিলা বনাম এতিয়া বনাই উৰাম তো চাওঁ উৰে নে নাই আৰু মানে মানুহে কিনি আনে তো আমি ঘৰতে বনাম আজি তো চাওঁ উৰে নে নুৰে আৰু ই আজি চাওক ই মানে আজি এক্সাইটেড নাই আৰু মানে কালি যেনেকৈ এক্সাইটেড আছিল যে মানে ভুটুক বনাব লাগে ভুটুক বনাব খুজিছিল আজি মানে ইমান এক্সাইটেড নাই মানে এক্সাইটেড হয়নে নাই লাইক মাৰিছে যা এক্সাইটেড হ'ব বোলে তো বলক মানে চিলাখন আৰু বনাওঁ আৰু তো চাওঁ উৰে না উৰে তো বতাহ মাৰি আছে বেছি বতাহ নাই বাৰু মানে যিদিনা বনাব খোজোঁ সিদিনা মানে বতাহ নাই আৰু যিদিনা নবনাওঁ সিদিনা মানে বহুত বতাহ মাৰি থাকে তো ইমান বতাহতে আজি উৰি চাওঁ উৰে নাই আকৌ বনাব লাগিব তো বলক বনাই চাওঁ তো গাইছ আমি এতিয়া বনাম মানে এইটো খাটি লাগে দুটা এই দুটা মানে বাঁহৰে বনাইছে এই দুটা বনাওঁতে বহুত সময় লাগে মানে দুটা বনাওঁতে তো এইটো হ'ল সূতাটো আৰু হ'ল পেপাৰ মানে নিউজ পেপাৰ দি বনাম আমি তো ডাইৰেক্ট বনাওঁ আৰু বনাই ডাইৰেক্ট দেখাই আছোঁ তো এইবিলাক এনেকৈ মানে ভাজ কৰিব লাগিব ভাজ কৰি ডাইৰেক্ট বনাই দেখাই আছোঁ তো গাইছ হৈ গ'ল একেবাৰে তো এতিয়া পথাৰত যাম মানে পথাৰত গৈ উৰাম মানে ইটো এক্সাইটেড হৈ আছে এতিয়া চাই কিনে এই চা ই লাইক দিছে চা কেনেকৈ তো এইটো মানে এইটো বনালতে ডাইৰেক্ট পথাৰত যাম বলক তো গাইছ আমি এতিয়া আহিলোঁ মানে পথাৰত এতিয়া উৰি চাম আকৌ মানে উৰে নে নুৰে এতিয়া আহোঁতেতো মানে উৰি আছিল তো এতিয়া চাওঁ মানে উৰে নে উৰে আকৌ চাই লওক আপোনালোকে চাই লওক তো উৰে নে উৰে আৰু চাওক বাবু এচা কৰিবৰ কাৰণে বহুত এক্সাইটেড হৈ আছে কি কবি ক আবে চালে এতিয়া বেছি নকওঁ মানে যেতিয়া কৈ দিয়ে মানে আবে চালে এই চাওঁ বহুত এক্সাইটেড হৈছে বেলেগক নিদিয়ে আৰু মোকো পাত্তা নিদিয়ে এই উৰাই আছে যাই এইখন চাওক উৰাই আছে এইখন মানে বহুত দূৰ গৈছে মানে সুতে বেছি নাই মানে বহুত এক্সাইটেড হৈ আছে পৰিল এইখন বহুত দূৰ গৈছে তথাপি বহুত দূৰ গৈছে চাওক এ মানে কি কৈছে কি ক'লে একবাৰ কি ক'লে গাইজ মানে ক'বই নাজানে কৈ আছে চেনেলটা ছাবস্ক্ৰাইব কৰি দিয়ে ছাবস্ক্ৰাইব কিবা কৰি আছে তো গাইজ মানে
অলপ মানে কিবা বেয়া হৈ আছে মানে লডটো ল'ব পৰা নাই ভালকৈ বনাব লাগিব এইখন তো গাইছ আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ